ব্ৰহ্মপুত্ৰৰ জলস্তৰ কিছু পৰিমাণৰ হ্ৰাস পাইছে যদিও মাথাউৰিৰ বাহিৰৰ যিসমূহ অঞ্চল সেইসমূহ বৰ্তমানেও প্লাবিত হৈ আছে আৰু মই দেখুৱাইছো মেৰাগাঁৱৰ দৃশ্য বৰ্তমান সময়ত এই মানত আক্ৰান্ত লোকসকলৰ ওচৰত সহায়ৰ হাত আগবঢ়াবলৈ থিয় হৈছে এই টিম মাজুলী বান সাহায্য বিতৰণৰ ব্যৱস্থা কৰিছে এইসকল মানত আক্ৰান্ত লোকৰ মাজত আৰু মই পৰিবেশটো দেখুৱাইছো যেহেতু जी সময়ত আসলে বান আছিল জলপৃষ্ঠ বৃদ্ধি পাই আছিল সেই সময়ত এই স্থানত সমগ্র নদীখনে যেন বৈ আছিল আৰু বহু পৰিমাণে ক্ষয়ক্ষতি হৈছিল যিসমূহ মথাউৰি বাহিৰৰ অঞ্চল সেইসমূহত অধিক ক্ষয়ক্ষতি হৈছিল আৰু বৰ্তমান সময়ত সমগ্ৰ অসমবাসীৰ অনুদানেৰে টিম মাজুলী আগবাঢ়ি আহিছে সহায়ৰ হাত স্বৰূপে এই বানাক্ৰান্তসকলৰ ওচৰলৈ আমি পৰিৱেশটো দেখুৱাইছো আমি কথা পাতিম বিভিন্ন মুহূৰ্তত আসলে টিম মাজুলী আত্মজনৰ ওচৰত সহায়ৰ হাত ৰূপে থিয় দি আহিছে এই মুহূৰ্তত মেৰাগড় অঞ্চল তথা বিভিন্ন মাথাউৰি বাহিৰৰ বহু অঞ্চলত তেওঁলোকে সাহায্য বিতৰণৰ বাবে আগবাঢ়ি আহিছে সমগ্ৰ অসমবাসীয়ে এই ক্ষেত্ৰত সহায় কৰিছে আপোনালোকে কোন কোন স্থানত আজি সাহায্য বিতৰণ আমি প্ৰথমতে নিউজ টাইম অসমক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনালোকে আমাৰ টিম মাজুলীৰ এই যাত্ৰাক সহযোগিতা জনাইছে আমি বহুত সুখী হৈছোঁ তাৰ মাজতে সমগ্ৰ অসমৰ যিসকল শহীদ যিসকল মানৱ দৰদী ব্যক্তি কাৰণে আজি টিম মাজুলীয়ে এইকণ সাহস কৰিব পাৰিছে সেইসকলক প্ৰথমতে আমি কৃতজ্ঞতা জ্ঞাপন কৰি লৈছোঁ আমি বৰ্তমান কলনিবাৰী মেৰাগড় যোগীগাঁৱৰ অলপ অংশ হালমৰা ২ নং স্পাৰ দক্ষিণপাট কুমাৰগাঁও দক্ষিণপাট কৈবৰ্ত গাঁও আমি পোহাৰ দিয়াৰ বাহিৰ অংশ কমলাবাৰীৰ আলিমুৰ বামুণগাঁও আৰু যোগিনধাৰী আৰু পৰতিপাৰ এইসমূহ নিৰ্দিষ্ট জেগা আমি ঠিক কৰি লৈছোঁ কাৰণ কিয়নো এইসমূহ জেগাত আজি আপোনালোকে হয়তো আহোঁতে দেখিছে আমি এক হাততকৈ ওপৰত পানীত আমি নামি আহিছোঁ খোজকাঢ়ি আহিছোঁ আমাৰ গাড়ীখনৰ বাদে আমি বাকী আমাৰ নিজৰ বাহনসমূহ চব থৈ আহিবলগীয়া হৈছে কাৰণ ইয়াত এতিয়াও পানী আছে ইয়াৰ প্ৰত্যেক ঘৰ মানুহত পানী সোমাইছে সেয়েহে আমি প্ৰত্যেকজন মানুহকে আমি লগ কৰিছোঁ কথা পাতিছোঁ খা খবৰ লৈছোঁ বিৰাট এটা দুৰ্যোগপূৰ্ণ ব্যৱস্থা তেওঁলোকে সময় অতিবাহিত কৰিবলগীয়া হৈছে আৰু সমগ্ৰ অসমৰ আমি এই কথাটো ক'বই লাগিব সমগ্ৰ অসমৰ বহুত শহীদজনে আমাক প্ৰায় ৯৭,০০০ অধিক টকা আমি সম্পূৰ্ণ হিচাপটো এতিয়ালৈকে কৰা নাই প্ৰায় ১ লাখ টকা আমাক ইতিমধ্যে তেওঁলোকে অৰিহণা হিচাপে আগবঢ়াইছে তেওঁলোকে অনুদান হিচাপে আগবঢ়াইছে টিম মাজুলীলৈ এইটো এটা তেওঁলোকৰ সদিচ্ছা আস্থা নিষ্ঠা প্ৰকাশ কৰিছে আমি সেই নিষ্ঠাৰ সততাৰে আমি সেই কামখিনি কৰিছোঁ ইতিমধ্যে টিম মাজুলীৰ প্ৰত্যেকজন সদস্য ইয়াত আহি উপস্থিত হৈছে আমি সকলোৰে লগত আমি খা খবৰ কৰি এই বান সাহায্যখিনি আমি দিয়াৰ ব্যৱস্থা কৰিছোঁ নিশ্চিতভাৱে টিম মাজুলীৰ আহ্বান ক্ৰমে অসমৰ বহু লোকে তেওঁলোকে বানাক্ৰান্তসকলৰ সহায়ৰ বাবে আগবাঢ়ি আহিল আৰু সেই অনুদানেৰে বৰ্তমান সময়ত টিম মাজুলীয়ে বিভিন্ন স্থানত বানৰ আক্ৰান্তসকলৰ সহায় কৰিবৰ বাবে এনেদৰে আগবাঢ়ি আহিছে আৰু বৰ্তমান সময়ত বিভিন্ন স্থানত আসলে তেওঁলোকে এই বান সাহায্য বিতৰণ কৰিব আৰু মেৰাগড়ত বৰ্তমান সময়ত এয়া বান সাহায্য বিতৰণ কৰি থকা দৃশ্য মই দেখুৱাইছোঁ বিভিন্ন স্থানীয় লোক আছে কথা পাতিম আসলে এক দুৰ্যোগৰ অন্ত পৰিছে বুলি ক'ব পাৰি কিন্তু বৰ্তমানেও যিহেতু ব্ৰহ্মপুত্ৰৰ জলস্তৰ হয়তো কেতিয়াবা বৃদ্ধি পাইছে আকৌ কমিছে গতিকে পানী এতিয়াও এই মাথাউৰি বাহিৰৰ অঞ্চলসমূহৰ পৰা ওলাই যোৱা নাই বৰ্তমান টিম মাজুলীয়ে সহায়ৰ হাত হিচাপে থিয় দিছে কি ক'ব আমি সৰ্বপ্ৰথমে আপোনাৰ নিউজ ১৮ অসমক আমি আন্তৰিক ধন্যবাদ জনাইছোঁ কাৰণ আমাৰ এই বান বিধ্বস্ত অঞ্চললৈ আহি আপুনি আমাৰ প্ৰকৃত ছবিখন অসমৰ তথা দেশৰ জনগণক দেখুৱাৰ বাবে আৰু টিম মাজুলীৰ সদস্যসকলক আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ তেওঁলোকে আমাৰ গাঁৱলৈ অহাৰ বাবে আচলতে আমাৰ এই গাঁওখন এখন অতি ইতিহাস প্ৰসিদ্ধ অতি প্ৰাচীন গাঁও ১৯৭৪ চনত ব্ৰহ্মপুত্ৰৰ প্ৰলয়ংকৰী বানে সন্মুখৰ মাথাউৰিবোৰ ভাঙি দিয়াৰ পাছতে গাঁওখন বান বিধ্বস্ত হৈ যায় আৰু তেতিয়াৰ পৰাই বানপানীৰ লগত সহাৱস্থান কৰি এই গাঁৱৰ মানুহ জীয়াই আছে মাজে সময়ে চৰকাৰী পক্ষৰ লগত বিভিন্ন ধৰণৰ যোগাযোগ হৈছে যদিও পুনৰ সংস্থাপনৰ তেনেকুৱা সুযোগ সুবিধা নাপালে আৰু তেনেকৈ এই মানুহবোৰে এই গাঁৱৰ আমাৰ বাসিন্দাসকলে বানপানীৰ লগত যুঁজি নিজৰ পশুধনসমূহক বানপানীৰ সময়ত বহু কষ্টৰ মাজেৰে তুলিত মানে ডাঙৰ পোহপালন দি পেলাই পৰিয়ালসমূহ চলাই নিছে আমি আপোনাৰ জৰিয়তে অসম চৰকাৰৰ জনপ্ৰিয় মাননীয় মুখ্যমন্ত্ৰী মহোদয় আৰু জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়াক আমি অনুৰোধ জনাইছোঁ আমাৰ এই গাঁৱৰ সন্মুখত এটা মথাউৰি দিবৰ বাবে আমি ২০১৬ চনৰ পৰা চৰকাৰৰ লগত বিভিন্ন ধৰণে আমি যোগাযোগত আছোঁ গতিকে আমি অনুৰোধ জনাইছোঁ চিনাতলিৰ পৰা ১ নম্বৰ স্পাৰলৈকে যদি এটা মথাউৰি নিৰ্মাণ কৰি দিয়ে তেতিয়া অন্ততঃ এই মেৰাগড় যোগীগাঁও কলনিবাৰী গায়নচুক গ্ৰেজিং কৈবৰ্ত চিনাতলি এই গাঁওসমূহৰ জনসাধাৰণ যথেষ্ট উপকৃত হ'ব এই বানপানীৰ লগত এই ৫০ বছৰে ভুগি থকা জীয়াটোৰ পৰা তেওঁলোকে উপশম পাব আৰু ইয়াৰ লগতে চৰকাৰৰ এটা সমস্যাও সমাধান হ'ব বুলি আমি আমাৰ মনৰে অনুভৱ কৰোঁ যেহেতু ইয়াত বহু হেক্টৰ চৰকাৰী ভূমি আছে গতিকে মাজুলীৰ যিসমূহ জনসাধাৰণ মথাউৰিৰ কাষত থাকি তেওঁলোকে দুৰ্বিষ জীৱন কটাব লগা হৈছে তেওঁলোকৰ গৰু পোহনীয়া ছাগলী আদি বিভিন্ন সময়ত তেওঁলোকৰ গাড়ীৰ চাপাত খুনা খায় বহুতো দুৰ্ঘটনাও সংঘটিত হৈছে যদি এটা সবল মথাউৰি এটা আমাৰ এই গাঁৱৰ সন্মুখে এই গাঁওকেইখনৰ কামৰি নিৰ্মাণ কৰি দিয়ে তেতিয়া অন্তত সেই যিসমূহ জনসাধাৰণ মথাউৰিৰ কাষত বছৰ বছৰ ধৰি অঘৰীৰ দৰে জীৱন যাপন কৰিব লগা হৈছে তেখেতসকলক ইয়াত পুনৰ সংস্থাপন দিলে তেখেতসকলক এটা সন্মানজনকভাৱে তেখেতসকল আমাৰ মাজুলীৰ আমাৰ জীয়ৰী বোৱাৰীসকলে তেওঁলোকক সন্মানজনকভাৱে অন্তত জীয়াই থকাৰ এটা সুযোগ পাব আৰু আপোনাৰ মাধ্যমেৰে আমি অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী আৰু জলসম্পদ মন্ত্ৰীক পুনৰবাৰ অনুৰোধ জনাইছে মথাউৰিটো নিৰ্মাণৰ ক্ষেত্ৰত দ্ৰুত পদক্ষেপ ল'বৰ বাবে ধন্যবাদ। নিশ্চিতভাৱে আচলতে মথাউৰিৰ এই বাহিৰৰ পূব মাজুলী অংশৰ প্ৰায় 10খনকৈ গাঁও বহু হাজাৰ পৰিয়ালে বসবাস কৰি আহিছে আৰু এই পৰিয়ালসমূহক মথাউৰিৰ ভিতৰত যাতে সোমোৱাই ল'ব পাৰি এটা নতুন মথাউৰি শালমৰাৰ 1 নম্বৰ স্পাৰৰ পৰা আৰম্ভ কৰি চিনাতলি গাঁৱলৈকে যদি দিয়া হয় এই সমূহ পৰিয়াল মথাউৰিৰ ভিতৰলৈ আহিব আৰু বানত প্ৰত্যেক বছৰে এই দুৰ্বিষহ জীৱনৰ তেওঁলোকৰ অন্ত পৰিব। মুখ্যমন্ত্ৰী আৰু জলসম্পদ মন্ত্ৰীগৰাকীক ইতিমধ্যে আহ্বান জনাইছে গতিকে এই ক্ষেত্ৰত চৰকাৰে যাতে এই পৰিয়ালসমূহক মথাউৰিৰ ভিতৰত তেওঁলোকক বসবাস কৰাৰ যি আহ্বান এই আহ্বানৰ প্ৰতি সঁহাৰি জনায় তাৰ প্ৰতি তেওঁলোকে অনুৰোধ জনাইছে আৰু বৰ্তমান সময়ত টিম মাজুলীয়ে এইসকল লোকৰ ওচৰত সহায়ৰ হাত হৈ থিয় দিছেই বিভিন্ন দুৰ্গতজনক বিভিন্ন সময়ত সহায় কৰি আহিছে টিম মাজুলী আৰু এইবাৰো টিম মাজুলীৰ আহ্বান ক্ৰমে সমগ্ৰ অসমৰ ৰাইজে প্ৰদান কৰা অনুদানৰ পাছত বৰ্তমান সময়ত টিম মাজুলীয়ে এনেদৰে সাহায্য বিতৰণৰ কাৰ্যসূচী হাতত লৈছে।